बेटी बचाओ बेटी पढ़ाओ, बंद करो बंद करो, बेटी बचाओ बेटी पढ़ाओ, सेप्टेम्बर माहर आमार डब्ल्यू सी डी डिपार्टमेन्टर आमि पोषण माह एक माह धरि आमि एटार पाछत एटा बहुत टीम लै आमि कार्यसूची करि आछो। प्रतिदिने बेलेग बेलेग टीम लै आमि एक तारिख सेप्टेम्बरर पराय त्रिश तारिख सेप्टेम्बर लै आमि पूरा माहटो आमि एई पोषण माह हिसाबत आमि बेलेग बेलेग टीम लै आमि कार्यसूची चलाय आछो। तो आज आम महामया आई सी डी एस प्रोजेक्टर अंतर्गत आम अंगनबाड़ी वार्कार और आम कलिग और आम राइज महामया एलकार सबक लमी आज सजागता कार्यसूची शोभा शोभा मेनलि आम एनेमिया चाइल्ड मेरीज আৰু আমাৰ হেৰি আছে আই ৱাই চি এফ আৰু থাউজেণ্ড ডেছ আছে আমাৰ আছে ডব্লিউ চি ডিৰ এই থাউজেণ্ড ডেছৰ তাৰে ভিতৰতে চব সোমাই আছে আমাৰ। এইটো লৈয়ে আমি মেইনলি আজি এই কাৰ্যসূচী শোভাযাত্ৰাটো আজি এই মহামায়া আই চি ডেছ প্ৰজেক্টৰ আণ্ডাৰত আমি এইটো গাঁৱত হ'ব লাগিছিলে, এতিয়া মানে আমি হেৰি কৰিব পৰা নাই, খুব ৰাতিপুৱা ৰাতি মানে বৰষুণো হৈছিলে, তাৰপিছত খুব দৌৰা দৌৰিকৈ এইটো আমি ৰেডি কৰা হৈছে, সেইটোৰ কাৰণে গাঁৱত আমি লৈ যাব পৰা নাই। কিন্তু আমি প্ৰতি অংগনবাড়ী চেণ্টাৰত এইবোৰ প্ৰগ্ৰামটো আমি কৰি থাকোঁ, প্ৰতি চেক্টৰত আমি কৰোঁ, নকৰা নহয়। এই কেৱল এইটো আমি ব্লক হিচাপত মানে গোটেই প্ৰজেক্টৰ আণ্ডাৰত প্ৰজেক্টৰ নামত আমি এইটো ইয়াতে কৰিছোঁ। আৰু বেলেগ আমি বাকী অংগনবাড়ী চেণ্টাৰ আৰু চেক্টৰ লেভেলত চব টীম লৈ সমাজৰ মানুহক লৈ আমি প্ৰগ্ৰামটো বহুত কৰি আছোঁ আমি, আৰু আমি ত্ৰিছ তাৰিখলৈকে কৰিম, আৰু বহুত টীম আছে আমাৰ কৰিব লগা। এইখিনি এইখিনি কৈ মই আজি বন্ধ কৰা বন্ধ কৰা।